আমি ধমাধম ফিল্ম চাব গৈ আছোঁ, এতিয়া টাইম পাৰ হৈ গৈছে। আৰু চাওক, চিনেমা হলত মানুহ একেবাৰে খালীয়ে, একেবাৰে মানুহ নাই, কিন্তু অলপ দেৰি বহাৰ পাছত কিন্তু হল দেই, মানুহ হ'ল কিন্তু। আৰু লেডিজ বেছি নাছিলে, জেন্টছ বেছি আছিলে। আৰু আমি চাব আহিছোঁ দৃশ্যম টু। সঁচাকৈ পাৰ্ট ওৱান চাইছিলোঁ, চ' পাৰ্ট টু চাবলৈ আহিলোঁ। আৰু চিনেমা চাই সঁচাকৈ বহুত ভাল লাগিল। আৰু এয়া চাওক, মই বনাইছিলোঁ ৱাল ক্লক, আৰু এইটো পেপাৰৰ হয়, পেপাৰ ক্ৰাফ্ট। আৰু মই এনেকৈ ভতিজাৰ কাৰণে বহুত কিবাকিবি বনাই থাকোঁ, কিন্তু ভিডিঅ' দিয়াই নহয়। এয়া চাওক। হেল্ল' ফ্ৰেণ্ডছ, গুড মৰ্ণিং। আৰু ৰাতিপুৱা চিধা শুই উঠিয়ে আজি ব্লগ বনাইছোঁ। শুই উঠা নাই, কিন্তু বহুত কাম কৰিলোঁ। বাহিৰৰ চোতাল সাৰিলোঁ, আৰু গোটেই ঘৰ সাৰিলোঁ, তাৰপিছতো আৰু এক দুটা কাম আছিলে, সেইটো কৰিলোঁ। এতিয়া 7টা বাজিছে, আৰু যোৱা 3-4 দিন ধৰি মই কেইবাটাও ব্লগ, সৰু সুৰা মানে এটা দুটা ব্লগ বনাই আছোঁ। কিন্তু মোৰ সঁচা কওঁ বন্ধু হ'ল, মই এডিট কৰিব একেবাৰে সময় নাই। এডিট কৰিবতো দূৰৰ কথা, মই মানে জিৰাবলৈও কেতিয়াবা নাপাওঁ, মানে কেতিয়াবা মানে সেনেকৈ সময় সুবিধা নিমিলে, যিহেতু মোৰ মানে এনেকৈ গধূলি আজিকালি সোনকালে হৈ যায়, চ' মানে সময়ে নোপোৱা হৈ যায়। চ' মই এডিট কৰিবও পৰা নাই। আৰু মই দেখিছোঁ আপোনালোকে মোৰ ভিডিঅ' চাইছে যদিও মানে একো ছাবস্ক্ৰাইব কৰা নাই, আৰু কৰা নাই যদিও প্লিজ কৰি দিব। আপোনালোকে যদি ছাবস্ক্ৰাইব কৰি দিয়ে তেতিয়াই মানে ভিডিঅ'বোৰ চাই, ছাবস্ক্ৰাইব কৰি কমেণ্ট কৰে, তেতিয়াহে ভিডিঅ' বনাবলৈ মন যায়। এনেই এনেকুৱা লাগে যে মই বনাই আছোঁ, ভিডিঅ' দি আছোঁ, আৰু কোনেও ৰেছপঞ্চ দিয়া নাই, কোনেও চোৱা নাই। সেইকাৰণে মোৰ মানে বনাবলৈ কেতিয়াবা মন গ'লেও মন নোযোৱা হৈ যায়। আৰু আৰে মেইন কথা হয়, আমি যদি ভালকৈ ভিডিঅ' বনাওঁ, ভালকৈ আপলোড কৰোঁ, পাব্লিককৈ মানে বন্ধুসকলে অৱশ্যে চাব, কিন্তু যদি ভাল তেনেকুৱা কণ্টেণ্ট নাথাকে কিয়নো সকলোৱে চাব। চ' সেইটোও কথা হয়, একো নাই বাৰু, মই চেষ্টা কৰিম যে মই নিজৰ বেষ্ট দিব পাৰোঁ। আৰু মই সঁচা কৈছোঁ, মই কৰোঁ বুলিও মানে পৰা নাই, মই এডিট কৰিব পৰা নাই। এতিয়া অলপ সময় জিৰাই, এই 7টা বজাত মানে ঠাণ্ডা ঠাণ্ডা লাগিছে, সেইকাৰণে ৰঙা চাহ অলপ খাই লৈছোঁ। আৰু এটা কথা কওঁ, হেৰি এতিয়া চাহ খাই ল'ম, আৰু আজি দিনটো কি কৰিম বাৰু চাওঁ। একেদিনতে ভিডিঅ' দিয়ে আছোঁ, কিন্তু ভিডিঅ' ছৰি বনাই আছোঁ, কিন্তু এডিট কৰিব সময় পোৱা নাই, চাওঁ কি হয়। আৰু আগৰ ভিডিঅ'বোৰো যদি এডিট কৰোঁ আপোনালোকৰ ওচৰত আগবঢ়াম। আৰু এতিয়াও মই চাহ খাই আছোঁ, কিন্তু গা ধুব আছে। গা ধোৱা আগতে মই এতিয়া ঘুগুনি বনাম। চব ঘুগুনিটো মই অলৰেডি বইল কৰি থৈ দিছোঁ, নবনাওঁ, বইল কৰি থৈ দিছোঁ, গা ধোৱাৰ পাছতে সেইবোৰ কাম কৰিম। আৰু ঠিক আছে, ভিডিঅ' কণ্টিনিউ কৰিব, যদি দেখাব পাৰোঁ দেখুৱাই থাকিম, আপোনালোকেও চাই থাকিব। হেল্ল' ফ্ৰেণ্ডছ, এয়া চাওক, এইটো হৈছে ভাতৰ মাৰ। ৰাতিপুৱা বয়ে ল'ৰাটোক ভাত বনাই দিয়ে যেতিয়া, তেতিয়া মানে এইটো ভাতৰ মাৰ ওলাই অলপমান বনাইতো মাৰটো। মই ভাবিছোঁ এইটো মাৰটো পেলাই নিদিওঁ, আজি স্কিন কেয়াৰ আৰু হেয়াৰ টিপছৰ কাৰণে, হেয়াৰ কেয়াৰৰ কাৰণে এইটো মই ইউজ কৰিম। আৰু কেনেকৈ ইউজ কৰিম আপোনালোকক দেখাওক, আৰু ইয়াৰ বেনিফিট কি কি আছে মই কৈ যাম বাৰু। প্ৰথমে মই লগাই লওঁ। আৰু এয়া চাওক, ভাতৰ মাৰ লৈ ল'লোঁ, আৰু লাহে লাহে গালত এনেকৈ হাতেৰে, আপুনি পাৰে যদি কটন কপাহ থাকে ন, কপাহ ডুবুৱাইও লগাব পাৰে, মই হাতেৰে ইউজ কৰিছোঁ। আৰু মাৰটো অলপ বেছি পনীয়া হৈ গ'ল, যিটো মাৰ অলপ ডাঠকৈ থাকে নহয়, সেইটো লগাবলৈ মুখত বহুত ভাল। এই পনীয়াটো চুলিত লগাবলৈ ভাল, যদি অলপ ডাঠকৈ থাকে সেইটো মুখত লগাবলৈ ভাল। এইটো অৱশ্যে আজি স্কিনৰ কাৰণে ইমান ভাল নহ'ল, হ'লেও মই ৰিজাল্টটো ভালে পাম নিচিনা লাগিছে। তাৰপাছত মই গালত এনেকৈ গোটেই ঘঁহি ঘঁহি লগাইছোঁ। আৰু পাৰে যদি বিলাহীৰ ৰস এই মাৰত অলপ মিলাই ল'ব, বিলাহীৰ ৰস মিলালে গালটো আৰু ভাল হয়, টনাৰ কাম কৰে। আৰু চুলিত এনেকৈ মই অলপ অলপকৈ ল'লোঁ, আৰু মই বহি কিনে কৰা নাই, আপোনালোকক ভিডিঅ' দেখাবৰ কাৰণে থিয় হৈকে কৰিছোঁ। আৰু মই ষ্টেণ্ডডালো বিচাৰি নাপালোঁ কেমেৰা ভিডিঅ' কৰিব, চ' মই এনেকৈ আওজাই কিনে ফোন আৰু নিজৰ সুবিধা অনুযায়ী আপোনালোকক দেখুৱাব কৰি গৈছোঁ। আৰু পাৰে যদি ধুনীয়াকৈ হেওঁতা ফালি ফালি চুলিৰ গুৰি গুৰি স্কেল্পত লগাব, আৰু ইয়াত ডাইৰেক্ট ভাতৰ মাৰ লগালে ভাল। আৰু ভাতৰ মাৰত যদি আপুনি দিব পাৰে অলপ নাৰিকল তেল দিব, আৰু নাৰিকল তেল যদি নাই ডাইৰেক্ট এনেকৈ দিব, এনেকৈ দিলেও কাম দিব। হেল্ল' বন্ধুসকল, আৰু এইটো অলপ শুকাই গৈছে, টানি ধৰিছে। আৰু হেৰি, মই এইটো লগাই মানে 15-20 মিনিট মই এইবোৰ পকা মুচিলোঁ, আৰু এইপিনে পকা দেখিছে নহয় পানী পানী হৈ আছে, এইবোৰ গোটেই তলত মুচি, আৰু মোৰ তেতিয়ালৈকে এইবোৰ শুকাই গ'ল। আৰু মই যাওঁ এতিয়া গা ধুই লওঁ, গা পা ধুই আকৌ পূজা কৰি ব্ৰেকফাষ্ট বনাব আছে, আৰু চাই থাকিব মোৰ ভিডিঅ' কণ্টিনিউ।
Hello, bondhu okol. Aru mu breakfast kori ready. Aru othoni apnalokok dekhaisilu je mu suli theri mar tu logaisilu. Aru hosake koisu bondhu okol bishar nokoribo. Imman bhal result, imman bhal result. Eneko lagise je mu conditioner koisu. Actually mu conditioner kora nai. Aru pare jodi khali teneke logai 15-20 minute pasot khali khudake normal water e khali sulikni wash korile hoy. Aru mu mane obhyak ase kiba ta logai lo pasot mane eneke khudake wash nokoru mu olop le shampoo logai lo. মানে হুডাকে ওয়াশ কৰি যদি দুদিন পাছত বা তার নেক্সট ডে সুলি শ্যাম্পু কৰিম আৰু ভাল ৰিজাল্ট আহিব মই মানে শ্যাম্পু লগাই ললো আৰু পুৰা সিল্কি হৈ আছে আৰু যদি ঘৰৰ সাউণ্ড হয় ঘৰৰ যেটো সাউণ্ড খাওনা নিজে ধান খেতি কৰা দোকানৰ বাদ্দি ঘৰ বাহি মানে নিজৰ ঘৰৰ ধানৰ খেতি সাউণ্ডৰ যেটো মাৰ হয় এটো বেষ্ট হয় আৰু পাৰে যদি আপোনালোকে এপ্লাই কৰিব আৰু হেতু কৰাৰ মানে হেৰি হয় হেতু কইলে কি बेनिफिट হয় একচুয়ালি সুলি মানে এনেকে হেৰি হয় আপোনাৰ যেটো এটা ঠাণ্ডা দিনত মানে দুমুখিয়া সুলি বেছি সমস্যা হয় সুলি মানুহৰ ঘাই হয় আৰু দুমুখিয়া সুলি হেবুৰ রুট কৰে হেবুৰ মানে নহুৱা হয় তাৰ পিছত সিল্কি হয় আৰু গ্রোথ বহুত হুনকালে হয় সুলি হেয়ার গ্রোথ হুনকালে হয় আৰু সিল্কি হয় তাৰ পিছত এ দুমুখিয়া সুলি চুলি না ফাটে তাৰ পিছত মুখত লগালে কি হয় জিবু আমাৰ বয়ক হৈ গলে রিঙ্কল বুৰ বহে এবুৰ ভাতৰ মাৰ লগালে হে রিঙ্কল বুৰ নহুৱা হৈ যায় তাৰ ওপৰি মুখত জিবু এবুৰ মোৰ দাগ আছে অলপ হেবুৰ দাগ বুৰ নহুৱা হয় আৰু বহুত টনাৰ অলপ টাইট হয় স্কিন যেটো আমি টনাৰ ইউজ কৰো টনাৰ বডি ভাতৰ মাৰ লগাব পাৰে এনেকে বহুতো আছে আপোনালোকে ট্ৰাই কৰি চাব ভাল ৰিজাল্ট পাব আৰু এতিয়া মই লাউ কাটিম বহি আছো আৰু ব্ৰেকফাষ্ট হৈ গ'ল ব্ৰেকফাষ্টৰ যদি পুৰি ঘুগুনি খালো আৰু মই নিজৰ কাম ষ্টাৰ্ট কৰোঁ আৰু মই ইয়াত বহি বহি কি কৰিম এতিয়া মই কিছুমান মই বেলেগৰ ব্লগবোৰ চাওঁ মই এতিয়া দুটামান ব্লগ বহি বহি চাম আৰু নিজৰ কামখিনি কৰিলোঁ আৰু যদি কি কি কৰোঁ দেখুৱাব পাৰোঁ আপোনালোকে মোৰ ভিডিঅ' চাব কণ্টিনিউ হেল্ল' ফ্ৰেণ্ডছ গুড ইভিনিং আৰু এতিয়া গধূলি 5টা বাজিছে গধূলি পূজা পাঠো কৰি দিলোঁ দিনটো একো কণ্টেণ্ট নাই যে মই আপোনালোকক মানে ভালকৈ দেখুৱাব পাৰোঁ খোৱা বোৱা হোৱা আৰু সেইটোৱেই এনেকৈ দিনটো পাৰ হৈছে একো কণ্টেণ্ট নাই যে দেখুৱাব পাৰোঁ আৰু মেইন কথা ন মোৰ মই কণ্টেণ্ট নাই বুলি কৈ থাকোঁ কিন্তু একচুৱেলি কি জানে কণ্টেণ্ট থাকিলেও মই দেখুৱাব নোৱাৰোঁ কিবা নহয় কিবা মানে হৈয়ে যায় কেতিয়াবা বেছি খৰধৰ হৈ থাকে ভিডিঅ' মোবাইলটো ওলাই বা কেমেৰাটো অন কৰি ভিডিঅ' কৰা নহয় খৰধৰ ক্ষেত্ৰত কেতিয়াবা সময় অভাৱত মানে কেতিয়াবা মন নাযায় মোৰে অৱহেলাৰ ফলত মই নিজৰ ইউটিউব নিজে ডুবাম কিন্তু আপোনালোকে মোক ডুবাবলৈ নিদিব আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি থাকিব তেতিয়া মোৰো মন যাব আৰু ময়ো আপোনালোকৰ কাৰণে ভিডিঅ' নতুন নতুন আগবঢ়াই থাকিম আৰু আজিতো মই হেয়াৰ টিপছটো দিলোঁ আৰু মই স্কিনো দেখিছে মই একো লগোৱা নাই মুঠতে আজি একো লগোৱা নাই মই স্কিনত বৰ প্লাছ এই বডি লোচন থাকে ন সেইটো গৈছোঁ এনেও মই অইলি ক্ৰীম গৈ ভাল পাওঁ চ' সেইটো গৈছোঁ আৰু মোৰ স্কিন ইমানেই ছফ্ট লাগিছে মিছা নকওঁ আপোনালোকে আপোনালোকে এবাৰ ট্ৰাই কৰি চাব মই মিছা কোৱা নাই এবাৰ ট্ৰাই কৰি চাবচোন আৰু ট্ৰাই কৰি নিজে গম পাব একো আপোনাক চুলি ধোৱাৰ পাছত একো ধৰণৰ মানে কণ্ডিচনাৰ দৰকাৰ নহয় চুলি ধোৱাৰ পাছত আপোনালোকৰ চেৰাম বা লিভন একো এইবোৰ দৰকাৰ নাই ইমানেই ছফ্ট ইমানেই মানে হৈ আছে এবাৰ ট্ৰাই কৰিব ঘৰত চবৰে চাউল বনায় চবৰে ভাত খায় ভাত খাওঁতে চাই মানে চবে কুকাৰত বনায় আজিকালি আৰু কুকাৰত বনাই কাৰণে ভাতৰ মাৰটো পোৱা টান যদি চুলিৰ নিজৰ যতন ল'ব বিচাৰিছে তেনেহ'লে বেছি নহয় ইমানটো ভাত মানে সৰু বাতি এটাত মানে কিবা এটা যিটো পাত্ৰ থাকে যিকোনো ভাল পাত্ৰত ইমান চাউল খালি চুলিৰ যদি দৰকাৰ হয় ইমানটো অলপ চাউল উতলাব আৰু সেই পানীটো ল'ব জানে ভাতৰ মাৰ আমাৰ অসমীয়া মানুহবোৰে ভালকৈ জানে কেনেকৈ ভাতৰ মাৰেৰে আমি বহুত কিবাকিবি ৰান্ধিও খাওঁ ভাল লাগে খাই নাহে নাজানো মইতো খাইছিলোঁ আগতে মায়ে খুব বনায় মাৰৰ মানে কিবাকিবি আঞ্জাত দিয়ে মাৰ খাই ভাল পাওঁ ভাতৰ মাৰটো দিয়া আৰু এইবোৰ মাৰ লগাই বহুত চিল্কি আৰু মোৰ চুলি অলপ কম দিয়ে সেইটো মোৰ জন্মৰ পৰাই কম বাৰু আৰু ঠিক আছে এতিয়া পূজা কৰি ল'লোঁ আজি একো কণ্টেণ্ট নাই বাই আৰু মোৰ ভিডিঅ' ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিবা প্লিজ ছাবস্ক্ৰাইব কৰি দিবা আকৌ লগ পাম নতুন এটা বিউটি টিপছ হেয়াৰ টিপছ বা যিকোনো আপোনালোকক ভাল ভিডিঅ' এটা আগবঢ়াম ঠিক আছে বাই